মন্ত্রী নেতৃত্বাধীন অসম সরকারক আমি কঠোরভাবে সুকি দিব খুজিছো যে ছাত্র সন্থার সদস্যৰ পিঠিত পৰা প্ৰত্যেকটো গোপৰ গোবৰ হিচাপ লাগিব ছাত্র সন্থার সদস্যৰ ওপৰত কৰা বৰ্বৰ অত্যাচাৰ সহ্য নকৰো স্পষ্ট কথা আৰু স্পষ্ট সুকি অত্যাচাৰী ৰাজত্ব নহ'ব এইটো অত্যাচাৰী ৰাজত্ব হৈছে আৰু ছাত্র সন্থাৰ কাৰ্যালয়লৈ গৈ পেলাই প্ৰৱেশ কৰিব বৰ্বৰভাৱে অত্যাচাৰ কৰিব আকৌ আনি অত্যাচাৰ কৰিব এইটোতো অত্যাচাৰী ৰাজত্বটো অসমততো নহ'ব এইটো এইটো কিন্তু যিমানেই এনেকৈ অত্যাচাৰ নকৰক কিয় ছাত্র সন্থাৰ কিন্তু এই সংগ্ৰামী সত্তাক স্তব্ধ কৰিব নোৱাৰিব এই ছাত্র সন্থাৰ সদস্যৰ ওপৰত মারপিট কৰি পেলাই ৰাজত্ব চলাব এনে অত্যাচাৰী ৰাজত্ব চলিব মানি নলওঁ আমি একদম স্পষ্ট কথা ডিব্ৰুগড়ত ছাত্র সন্থাৰ কাৰ্যালয়ত আমাৰ শহীদ ভুৱন শহীদ ন্যাসত অসম চৰকাৰৰ নিৰ্দেশত আৰক্ষী বাহিনী প্ৰৱেশ কৰি তাত থকা ছাত্র সন্থাৰ সদস্যৰ বিষয়বীয়াসকলৰ বৰ্বৰভাৱে অত্যাচাৰ কৰা হ'ল গ্ৰেপ্তাৰ কৰা হ'ল আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতো আৰক্ষীয়ে বৰ্বৰভাৱে তেওঁলোকৰ ওপৰত বৰ্বৰভাৱে অত্যাচাৰ কৰিছে আৰু চৌহদত থকা যাৰ চাইকেল আছিল যাৰ মটৰচাইকেল আছিল সকলো লৈ অহা হ'ল আৰু এনে বৰ্বৰ ঘটনাক আমি তীব্ৰ গৰিহণা দিছোঁ অসম চৰকাৰৰ নিৰ্দেশত আৰক্ষী বাহিনীয়ে শহীদ ভৱনত শহীদ ন্যাসত তাত থকা ছাত্র সন্থাৰ সদস্যসকলক গ্ৰেপ্তাৰ কৰিব বৰ্বৰভাৱে অত্যাচাৰ কৰিব আকৌ আৰক্ষীৰ জিম্মাটো অত্যাচাৰ কৰিব এই কথা আমি মানি নলওঁ আৰু এই ঘটনাক আমি বৰ্বৰ ঘটনাক আমি গৰিহণা দিছোঁ ঘটনাত জড়িতসকলক ওপৰত শাস্তি দিয়ক আৰু ছাত্র সন্থাৰ গ্ৰেপ্তাৰ হৈ থকা সকলো সদস্যক শীঘ্ৰে মুক্তি দিয়ক আৰু ছাত্র সন্থাৰ সদস্যৰ পিঠিত পৰা প্ৰত্যেকটো কোবৰ কিন্তু হিচাপ হ'ব এইটো অসম চৰকাৰৰ প্ৰতি আমাৰ কঠোৰ সকিয়নি আৰু ছাত্র সন্থাৰ সদস্যসকলক কাৰ্যালয়লৈ গৈ গ্ৰেপ্তাৰ কৰিব গুৰুলা গুৰুলকৈ মাৰিব এই কথাটো মানি লোৱা নহ'ব এই কথাত আমাৰ এই কথা আমি কেতিয়াও মানি নলওঁ এই কথা কেতিয়াও সহ্য নকৰোঁ আৰু অসম চৰকাৰক কঠোৰভাৱে সকিয়াই দিব খুজিছোঁ যে মুখ্যমন্ত্ৰী নেতৃত্বাধীন অসম চৰকাৰক আমি কঠোৰভাৱে সকিয়াই দিব খুজিছোঁ যে ছাত্র সন্থাৰ সদস্যৰ পিঠিত পৰা প্ৰত্যেকটো গোবৰ হিচাপ লাগিব আৰু এই ঘটনাত জড়িতসকলৰ ওপৰত শাস্তি দিয়ক ছাত্র সন্থাৰ সদস্যসকলক শীঘ্ৰে মুক্তি দিয়ক ছাত্র সন্থাৰ সদস্যৰ ওপৰত কৰা বৰ্বৰ অত্যাচাৰ সহ্য নকৰোঁ স্পষ্ট কথা আৰু স্পষ্ট সুকিয়নি কথাটো চাওক ছাত্র সন্থাৰ কাৰ্যালয় আছে ছাত্র সন্থাৰ কাৰ্যালয় শহীদ ভৱন আছে শহীদ ন্যাস আছে তাত গৈ আৰক্ষী কেনেকৈ প্ৰৱেশ কৰিব পাৰে আৰু একেবাৰে আৰক্ষী প্ৰৱেশ কৰি আৰক্ষীয়ে তাত বৰ্বৰভাৱে অত্যাচাৰ কৰিছে মাৰপিট কৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰি লৈ আহিছে আনি পেলাই আকৌ অত্যাচাৰ কৰিছে এইটো কেনেকুৱা ঘটনা এইটোতো এইটো এনেকৈ বৰ্বৰ কাৰ্যটো চলিবলৈ দিয়া নহ'ব এনেকুৱা অত্যাচাৰী ৰাজত্বটো নহ'ব এইটো অত্যাচাৰী ৰাজত্ব হৈছে আৰু ছাত্র সন্থাৰ কাৰ্যালয়লৈ গৈ পেলাই প্ৰৱেশ কৰিব বৰ্বৰভাৱে অত্যাচাৰ কৰিব আকৌ আনি অত্যাচাৰ কৰিব এইটোতো অত্যাচাৰী ৰাজত্বটো অসমততো নহ'ব এইটো এইটো কিন্তু কেতিয়াও মানি লোৱা নহ'ব আৰু আজি ডিব্ৰুগড় তিনিচুকীয়াত বন্ধ পালন কৰা হৈছে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ৰাজ্যজুৰি প্ৰতিবাদ হ'ব এইটো কথা স্পষ্ট আৰু অত্যাচাৰী ৰাজত্ব আমি মানি নলওঁ এইটো স্পষ্ট কথা আৰু ছাত্র সন্থাৰ সদস্যৰ পিঠিত পৰা প্ৰত্যেকটো গোবৰ আমাৰ হিচাপ লাগিব একদম স্পষ্ট কথা আৰু এনে অত্যাচাৰী ৰাজত্ব আমি মানি নলওঁ আৰু যিমানেই এনেকৈ অত্যাচাৰ নকৰক কিয় ছাত্র সন্থাৰ কিন্তু এই সংগ্ৰামী সত্তাক স্তব্ধ কৰিব নোৱাৰিব এইটো কথা স্পষ্ট আৰু ছাত্র সন্থাৰ সদস্যক কৰা অত্যাচাৰৰ হিচাপ লাগিব বিচাৰ লাগিব কোনে মাৰপিট কৰিলে তাৰ বিচাৰ লাগিব আৰু শীঘ্ৰে আমাৰ মুক্তি লাগিব এই ছাত্র সন্থাৰ সদস্যৰ ওপৰত মাৰপিট কৰি পেলাই ৰাজত্ব চলাব এনে অত্যাচাৰী ৰাজত্ব চলিব মানি নলওঁ আমি একদম স্পষ্ট কথা এনে অত্যাচাৰী ৰাজত্ব মানি লোৱা নহ'ব শহীদ ভৱন শহীদ ন্যাস আছে আমাৰ তাত ছাত্র সন্থাৰ কাৰ্যালয়ৰ আৰক্ষী সোমাই গৈ পেলাই তাত মাৰপিট কৰিছে এই মাৰপিট কৰি পেলাই তাৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ আহিছে আকৌ অত্যাচাৰ কৰিছে এইটো কেনেকুৱা কথা এইটোতো হ'ব নোৱাৰিব এইটো আৰু আকৌ তাত থকা চৌহদত থকা চাইকেল মটৰচাইকেল চব উঠাই লৈ আহিছে এইটো কেনেকুৱা শাসন এইটো এইটো শাসন নহ'ল এইটো অপশাসন এইটো অত্যাচাৰী ৰাজত্ব অত্যাচাৰী ৰাজত্ব মানি নলওঁ আমি ইয়াৰ আৰু এটা কথা ঠিক যে ছাত্র সন্থাৰ সদস্যক অত্যাচাৰ কৰা কোনো কাৰ্যই আমি মানি নলওঁ কোনো কাৰ্য আমি সহ্য নকৰোঁ এই কথা অসম চৰকাৰৰ প্ৰতি আমাৰ কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী নেতৃত্বাধীন অসম চৰকাৰ আছে কঠোৰ সকিয়নি দিছোঁ অত্যাচাৰী ৰাজত্ব মানি নলওঁ অত্যাচাৰী ৰাজত্ব বন্ধ কৰক সহ্য নকৰোঁ আমি আৰু এনেকৈ ল'ৰা ছোৱালী ল'ৰা মাৰিব গোটেই নিশা থানাত ৰাখিব চালান দিব এইটো কেনেকুৱা কথা এইটোতো অত্যাচাৰী ৰাজত্ব এইটো অত্যাচাৰী ৰাজত্ব আমি মানি নলওঁ সহ্য নকৰোঁ আমি একদম স্পষ্ট কথা আৰু ছাত্র সন্থাৰ সদস্যৰ পিঠিত পৰা কোপ প্ৰত্যেকটো কোপৰ হিচাপ লাগিব শান্তিপূৰ্ণ অহিংস আন্দোলন কৰাৰ অধিকাৰ সকলোৰে আছে কিন্তু ছাত্র সন্থাৰ কাৰ্যালয় শহীদ ন্যাসত গৈ আৰক্ষীয়ে কেনেকৈ মাৰপিট কৰিব পাৰে সেইটো কোনখন আইনত আছে সেইটো কোনখন আইনত আছে ক'ব লাগিব ছাত্র সন্থাৰ কাৰ্যালয় শহীদ ন্যাসত গৈ ডিব্ৰুগড় জিলাৰ ছাত্র সন্থাৰ কাৰ্যালয়ত গৈ পেলাই
ডিব্ৰুগড় আঞ্চলিকৰ কাৰ্যালয়ত গৈ পেলাই তাত আৰক্ষী প্ৰৱেশ কৰি পেলাই তাত মাৰপিট কৰি তাক গ্ৰেপ্তাৰ কৰা, এইটো কোনখন আইনত আছে? এইটো কোনো আইনত নাই, সেইটো কোনখন আইনত আছে? ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত গ্ৰেপ্তাৰ কৰিব এইটো এইটো কথা হ'ব নোৱাৰে, অত্যাচাৰ কৰিব, বৰ্বৰভাৱে অত্যাচাৰ কৰিব এই কথা হ'ব নোৱাৰে, এই কথা মানি নলওঁ। ইয়াৰ প্ৰতিবাদ হৈছিল, প্ৰতিবাদ হ'ব, অত্যাচাৰী ৰাজত্ব মানি নলওঁ আমি। চক, মূল কথাটো যে ছাত্ৰ সন্থাৰ এটা কাৰ্যালয় শ্বহীদ ভৱন শ্বহীদ ন্যাস ডিব্ৰুগড়ত, তাত ডিব্ৰুগড় ছাত্ৰ সন্থাৰ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয় অল ডিব্ৰুগড় সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ কাৰ্যালয়, তাত ছাত্ৰ সন্থাৰ সদস্যসকলে কাম কাজ কৰি থাকে, তাত আমাৰ কোচিং চেণ্টাৰ হয়, তাত বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক কাম কাজ চলি থাকে, তাত কোচিং চেণ্টাৰো আছে। তাত পুলিচ সোমাই যাব, সোমাই গৈ তাত ছাত্ৰ সন্থাৰ সদস্যসকলে মাৰপিট কৰিব, মাৰপিট কৰি আকৌ গ্ৰেপ্তাৰ কৰি লৈ আহিব, অহাৰ পিছতো অত্যাচাৰ কৰিব, এইটো এইটো কেনেকুৱা কথা? এইটোতো হ'ব নোৱাৰে, এইটো এইটো একদম অৰাজক এটা চলিছে, এটা অত্যাচাৰী ৰাজত্ব চলিছে, বৰ্বৰ অত্যাচাৰ কৰিবলৈ বিচৰা হৈছে, সেইটো সেইটো কথাই মানি নলওঁ, এইটো এইটো সহ্য নকৰোঁ। ছাত্ৰ সন্থাৰ সদস্যক অত্যাচাৰ কৰিব এই কথাটোৱে মানি নলওঁ, এইটোৱে স্পষ্ট কথা, এইটোৱে চৰকাৰৰ প্ৰতি সজ্ঞানী। ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত অত্যাচাৰ নকৰিব, ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত অত্যাচাৰ কৰা সহ্য নকৰোঁ। ষ্ট্ৰং ৱাৰ্ণিং অসম গভৰ্ণমেণ্টৰ প্ৰতি। অসম চৰকাৰ, চাওক, অসম চৰকাৰৰ নিৰ্দেশতেতো হৈছে কামটো, গতিকে অসম চৰকাৰৰ নিৰ্দেশত এই পুলিচ বাহিনীয়ে গৈ কামটো কৰিছে, নহ'লে পুলিচে ক'ৰ পৰা সাহস পালে? গতিকে প্ৰথম কথা, অধিকাৰ নাই, গতিকে অসম চৰকাৰৰ নিৰ্দেশত অসমৰ আৰক্ষী বাহিনীয়ে ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ গৈ ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত অত্যাচাৰ কৰি, বৰ্বৰভাৱে অত্যাচাৰ কৰি গ্ৰেপ্তাৰ কৰা কাৰ্য গৰিহণা দিছোঁ আমি, নামানো আমি এইটো কাৰ্য, আকৌ আনি আকৌ অত্যাচাৰ, মানে ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত অত্যাচাৰ কৰিব, ল'ৰা ছাত্ৰ সন্থাৰ সদস্যই ভয় খাই যাব, ভয় নাখাওঁ আমি, ছাত্ৰ সন্থাৰ সদস্যক ভয় নোখোৱাব, বৰ্বৰ অত্যাচাৰ নকৰিব, আৰু অত্যাচাৰ ৰাজত্বই মানি নলওঁ। ছাত্ৰ সন্থাৰ সদস্যসকলৰ ওপৰত কৰা অত্যাচাৰ ৰাজত্ব বন্ধ কৰক, এইটো চৰকাৰৰ প্ৰতি সকীয়নি, আৰু বৰ্বৰ অত্যাচাৰ ৰাজত্ব মানি নলওঁ, এইটো অত্যাচাৰী ৰাজত্ব মানি লোৱা নহ'ব। আমি ক'লোৱেই ছাত্ৰ সন্থাৰ কাৰ্যালয়ত কেনেকৈ সোমাব পাৰে, ছাত্ৰ সন্থাৰ কাৰ্যালয়ত সোমাব, গ্ৰেপ্তাৰ কৰিব, অত্যাচাৰ কৰিব, গ্ৰেপ্তাৰ কৰিব, আকৌ অত্যাচাৰ কৰিব, এইটো অত্যাচাৰী ৰাজত্ব, এই অত্যাচাৰী ৰাজত্ব মানি নলওঁ, স্পষ্ট কথা, অসম চৰকাৰে কঠোৰ সজ্ঞা দিয়ে, আৰু গ্ৰেপ্তাৰ কৰা ছাত্ৰ সন্থাৰ সদস্যসকলক মুক্তি দিয়ক।